মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, যোৱা ক্লাছত মই কি কৰিছিলোঁ যে দুখন যদি সমান্তৰাল পাত থাকে, এখন পজিটিভ এখন নেগেটিভ, আৰু পাত দুখনৰ মাজত যদি কোনো মাধ্যম নাথাকে অৰ্থাৎ বায়ুশূন্য হয়, তেতিয়াহ'লে সেই ধাৰকত্বৰ প্ৰকাশ ৰাখিছিলে চি ইকুৱেল টু এপচাইলন নট এ বাই ডি। আজি মই আলোচনা কৰিব ওলাইছোঁ গোটেই পাত দুখনৰ মাজত যদি গোটেইখিনি অংশ কিবা এটা ডাইলেক্ট্ৰিক মিডিয়াম অৰ্থাৎ পৰাবিদ্যুৎ মাধ্যম ৰখা হয় যাৰ পৰাবিদ্যুৎ ধ্ৰুৱক কে, তেতিয়াহ'লে ধাৰকত্বৰ প্ৰকাশ ৰাশিটো কি হ'ব, এইটো হ'ব নে অকণমান কিবা বেলেগ হ'ব, তাৰ বিষয়ে মই আলোচনা কৰিম। ঠিক আছে, তেনেহ'লে টপিকটো হৈছে সমান্তৰাল পাত ধাৰকৰ ধাৰকত্ব। যোৱা ক্লাছটোতো আছিলে, কিন্তু এতিয়া হৈছে পাত দুখনৰ মাজত পৰাবিদ্যুৎ ৰাখিলে কি হ'ব, বা এনেকৈ ক'ব পাৰি যে ধাৰকৰ ওপৰত পৰাবিদ্যুতৰ প্ৰভাৱ কি হয়। ঠিক আছে, এতিয়া চোৱা, এক্স আৰু ৱাই দুখন সমান্তৰাল প্লেট, এখন ধনাত্মকভাৱে আহিত আনখন ঋণাত্মকভাৱে আহিত। যদি কোনো মাধ্যম নাথাকে ইয়াত, ভেকুৱাম হয়, তেতিয়াহ'লে বিদ্যুৎ ক্ষেত্ৰৰ প্ৰাবল্য কিমান হ'ব, ই নট ফেক্টৰ, পজিটিভটো নেগেটিভ হ'ব। কিন্তু তুমি যদি এটা পৰাবিদ্যুৎ দিয়া অৰ্থাৎ ডাইলেক্ট্ৰিক মিডিয়াম দিয়া, মই কৈছোঁ আগতেই যে পৰাবিদ্যুৎ মাধ্যম ৰাখিলে কি হ'ব, মেৰুকৰণ হয়, যাৰ বাবে কি হ'ব, যিটো তোমালোকৰ বাহ্যিক বিদ্যুৎ ক্ষেত্ৰ আছে ই নটৰ বিপৰীত দিশত এটা বিদ্যুৎ ক্ষেত্ৰ হ'ব ই পি, তাৰ কাৰণটো মই কৈ দিছিলোঁ। গতিকে ভিতৰত কি হ'ব, মুঠ বিদ্যুৎ ক্ষেত্ৰ অৰ্থাৎ লব্ধ বিদ্যুৎ ক্ষেত্ৰ হ'ব ই নট মাইনাছ ই পি। ঠিক আছে, অকণমান বিদ্যুৎ ক্ষেত্ৰৰ মানটো কমি যায়, বিদ্যুৎ ক্ষেত্ৰৰ প্ৰাবল্যৰ মানটো। ঠিক আছে, ইয়াত লিখিছোঁ নচু চোৱা, যদি পাত দুখনৰ মাজত এটা পৰাবিদ্যুৎ মাধ্যম গোটেই অংশটোতে ভৰি পৰে, গোটেই অংশটোতে দেই, আংশিকভাৱে নহয়, বোলে অকণমান খালী আছে, সেইটো মই নেক্সট ভিডিঅ'ত মই বুজাই দিম আংশিকভাৱে হ'লে কি হ'ব। ঠিক আছে, কিন্তু আমি কি কৰিছোঁ, গোটেই মানে মানে যিটো ঠাই আছে গোটেইখিনি ঠাইত কি কৰি দিছোঁ, এটা পৰাবিদ্যুৎ মাধ্যম সম্পূৰ্ণৰূপে ভৰাই দিছোঁ, আৰু তেতিয়া বাহ্যিক ক্ষেত্ৰ ই নটৰ প্ৰভাৱত পৰাবিদ্যুতৰ মেৰুকৰণৰ বাবে ই পি প্ৰাবল্যৰ বিপৰীতমুখী বিদ্যুৎ ক্ষেত্ৰৰ সৃষ্টি হয়। তাৰমানে যদি তোমাৰ এটা বাহ্যিক বিদ্যুৎ ক্ষেত্ৰ ই নট হয়, তেনেহ'লে মেৰুকৰণৰ বাবে কি হ'ব, পৰাবিদ্যুৎটোত মেৰুকৰণৰ বাবে কি হ'ব, এটা ইণ্টাৰনেল বা পলাৰাইজড ইলেক্ট্ৰিক ফিল্ডৰ সৃষ্টি হ'ব ই পি। গতিকে পাত দুখনৰ মাজত লব্ধ বিদ্যুৎ ক্ষেত্ৰ প্ৰাবল্য হৈছে ই আৰ, আৰ মানে ৰিডিউচড, মানে হ্ৰাস হ'ব যে, সেইটো সেইকাৰণে ই আৰ লিখিছোঁ, আৰ ফৰ ৰিডিউচ, ৰিডিউচ মানে হ্ৰাস, ই আৰ ইকুৱেল টু বাহ্যিক বিদ্যুৎ ক্ষেত্ৰৰ প্ৰাবল্য মাইনাছ যিটো মেৰুকৰণৰ বাবে ইণ্টাৰনেল এটা বিদ্যুৎ ক্ষেত্ৰ হ'ব তাৰ প্ৰাবল্য ই পি। তাৰমানে ইয়াত আমি যদি লিখোঁ যে ইনত যদি তোমালোকৰ বাহ্যিক বিদ্যুৎ ক্ষেত্ৰৰ প্ৰাবল্য হয় আৰু ই পি যদি মেৰুকৰণৰ বাবে সৃষ্টি হোৱা বিদ্যুৎ ক্ষেত্ৰৰ প্ৰাবল্য হয়, তেতিয়াহ'লে ৰিডিউচড অৰ্থাৎ লব্ধ বিদ্যুৎ ক্ষেত্ৰৰ প্ৰাবল্যটো কিমান হ'ব, ই নট মাইনাছ ই পি, ই আৰ ইকুৱেল টু। গতিকে এইখিনি আৰু, তোমালোকে এইখিনি লেংগুৱেজটো যেনেকৈ লিখা আৰু। ঠিক আছে, এতিয়া কে, এটা নতুন ধ্ৰুৱকৰ কথা তোমালোকক আলোচনা কৰিছোঁ, এইটো কে, কে যদি পৰাবিদ্যুৎ মাধ্যমৰ পৰাবিদ্যুৎ ধ্ৰুৱক হয়, ডাইলেক্ট্ৰিক কনষ্টেণ্ট। এতিয়া পৰাবিদ্যুৎ ধ্ৰুৱক কি তাৰ বিষয়ে মই আলোচনা কৰা নাই। এতিয়া পৰাবিদ্যুৎ ধ্ৰুৱক তিনি প্ৰকাৰে ডিফাইন কৰিব পাৰি, ফ'ৰ্চৰ টাৰ্মেৰে, বিদ্যুৎ ক্ষেত্ৰৰ প্ৰাবল্য ইৰ টাৰ্মেৰে, মানে এফৰ টাৰ্মেৰেও পাৰা, ইৰ টাৰ্মেৰেও পাৰা আৰু চিৰ টাৰ্মেৰেও পাৰা। ঠিক আছে, এতিয়া চোৱা তেন্তে কি হ'ব, কে ইকুৱেল টু, মনত ৰাখিবা এতিয়া ৰেচিঅ' হয়, ডাইলেক্ট্ৰিক কনষ্টেণ্ট এটা ৰেচিঅ' হয়, কাৰ ৰেচিঅ' হয়, বিদ্যুৎ ক্ষেত্ৰৰ ৰেচিঅ', কিন্তু এটা হৈছে যদি মানে ধাৰক যিটো আছে পাত দুখন, এক্স আৰু ৱাই পাত দুখন যে আছে, সিহঁতৰ মাজত যদি কোনো মাধ্যম নৰখা, ভেকুৱাম ৰখা, তেতিয়াহ'লে বিদ্যুৎ ক্ষেত্ৰৰ প্ৰাবল্য কিমান, ধৰা এইটো ই নট, আৰু কোনো ডাইলেক্ট্ৰিক মাধ্যম যদি ৰখা, তেতিয়া যদি বিদ্যুৎ ক্ষেত্ৰৰ প্ৰাবল্য কিমান হ'ব, ই আৰ, ৰিডিউচ হৈ যায়, হয়নে, ই নট মাইনাছ ই পি। গতিকে কে মানে হৈছে ই নট ডিভাইডেড বাই ই আৰ, তাৰমানে কোনো মাধ্যম নাথাকিলে যিটো বিদ্যুৎ ক্ষেত্ৰৰ প্ৰাবল্য হ'লহেঁতেন, আৰু কোনো এটা ডাইলেক্ট্ৰিক অৰ্থাৎ পৰাবিদ্যুৎ মাধ্যম ৰাখিলে যিটো বিদ্যুৎ ক্ষেত্ৰৰ প্ৰাবল্য হয় তাৰ ৰেচিঅ' হয়, ই আৰ বাই ই নট নহয়, ই নট বাই ই আৰ হ'ব। আৰু আগৰ দৰেই ডি হৈছে পাত দুখনৰ মাজৰ দূৰত্ব, এই দুখন পাতৰ মাজৰ দূৰত্বটো কিমান, ডি, তাৰমানে এইটো ছেপাৰেশ্যনটো হৈছে স্মল ডি। ঠিক আছে, আৰু ছিগমা হৈছে আধানৰ পৃষ্ঠীয় ঘনত্ব, মানে দুখন পাতৰ পৃষ্ঠীয় ঘনত্বটো কিমান, মেগনিটিউডত ছিগমা। ঠিক আছে, আৰু এ হৈছে পাতৰ ক্ষেত্ৰফল, প্ৰত্যেকখন পাতৰ এক্স আৰু ৱাইৰ ক্ষেত্ৰফলটো হৈছে তোমালোকৰ এ। পাত দুখনৰ মাজৰ বিভৱ ভেদ, এইবাৰ ভিডেছ লিখিছোঁ, আগৰ নোটছটোত মই ভি লিখিছোঁ, ভি লিখিলেও কথা নাই, ভিডেছ ইকুৱেল টু কি হ'ব, তোমালোকে জানা ভি ইকুৱেল টু কিমান, ই ইনটু আৰ হয় ফৰ্মুলা, অলৰেডি মই আগৰ নোটছটোত কৈ দিছোঁ, ভি ইকুৱেল টু ই ইনটু আৰ, এইবাৰ ভিডেছ লিখিছোঁ, ই আৰ কিয় লিখিছোঁ, কাৰণ এইবাৰ ডাইলেক্ট্ৰিক মাধ্যম দিলে ভিতৰত ইলেক্ট্ৰিক ফিল্ডটো ইনত নহ'ব, ইনত মাইনাছ ই আৰ, অৰ্থাৎ ই আৰ হ'ব, সেইকাৰণে বি কেয়াৰফুল, আগতে লিখিছিলোঁ ই নট কাৰণ তাত কোনো মাধ্যম নাছিলে, এতিয়া কিন্তু পৰাবিদ্যুৎ দিলে বিদ্যুৎ ক্ষেত্ৰৰ প্ৰাবল্যটো হ্ৰাস পায় কিমান হ'ব, ই আৰ, গতিকে ৰিডিউচ ইলেক্ট্ৰিক ফিল্ডটো হ'ব, ই আৰ ইনটু ডি।
ঠিক আছে। আকো ই আর মানে কি, ইয়ার পৰা চোৱা, ই আর যদি তোমালোকে চোৱা, ই আর ইকুয়াল টু ই নট বাই কে হ'ব, ই নট বাই কে, এইটো সূত্ৰৰ পৰা আহি যাব, ঠিক আছে। এতিয়া ই নট মানে তোমালোকে এটাই জানা, যদি দুখন পাত থাকে এনেকুৱা, দুখন পাত থাকে এনেকুৱা, এখন ধনাত্মক আৰু এখন ঋণাত্মক, তেতিয়াহ'লে তাত প্ৰতিটো বিন্দুত ইলেক্ট্ৰিক ফিল্ড ই ইকুৱেল টু কিমান হয়, ই ইকুৱেল টু ই নট। যদি কোনো মাধ্যম নাথাকে তেতিয়া কি হ'ব, ছিগমা বাই এপচাইলন নট। এইটো মই সেই লাষ্ট ক্লাছত এটা নিউমেৰিকেলত বুজাই দিছিলোঁ, ই নট ইকুৱেল টু কি হ'ব, যদি কোনো মাধ্যম নাথাকে ই নট ইকুৱেল টু ছিগমা বাই এপচাইলন নট ইনটো কি হ'ব, ডি। এতিয়া এইটো কি পাবা, ছিগমা ডি এপচাইলন নট ইনটো কে, তেনেহ'লে ভি ডেচটো পাই গ'লোঁ। এতিয়া ধাৰকত্বটো কিমান হ'ব এতিয়া, ঠিক আছে, গতিকে ধাৰকৰ ধাৰকত্ব হ'ব চি ডেছ, আগতে আছিলে চি, এইবাৰ লিখিছোঁ চি ডেছ, বা কিছুমানে লিখে চি এম, এম মানে মিডিয়াম, চি ডেছ ইকুৱেল টু কিউ বাই ভি ডেছ, কাৰণ এতিয়া বিভৱ ভেদটো কিমান, ভি ডেছ হৈছে। নতুন ধাৰকত্বটো কিমান হ'ব, চি ডেছ কিউ বাই ভি ডেছ। এতিয়া ছিগমা ইনটু এ, কিউ ইজ ইকুৱেল টু ছিগমা ইনটু এ, ভি ডেছ মানে অলৰেডি আগতে পালোৱে, ছিগমা ডি ডিভাইডেড বাই এপচাইলনত কে, গতিকে ছিগমা ছিগমা কেঞ্চেল হৈ কি থাকিব, কে ইনটু এপচাইলনত এ বাই ডি। কিন্তু আমি আটাই জানো এপচাইলনত এ বাই ডি মানে কি আছিলে, চি নট, অৰ্থাৎ বায়ু শূন্য মাধ্যমত তোমালোকৰ পাইছিলা কি ধাৰকত্ব, গতিকে তোমালোকে লিখিব পৰা এপচাইলনত এ বাই ডি মানে চি নট, গতিকে চি ডেছ ইজ ইকুৱেল টু কে ইনটু চি নট, ঠিক আছে। এইটো হৈছে তোমালোকৰ প্ৰকাশ ৰাশি, গতিকে মনত ৰাখিবা যে যদি তোমালোকৰ ধাৰকৰ পাত দুখনৰ মাজত কোনো মাধ্যম নাথাকে তেতিয়াহ'লে কি হয়, চি ইকুৱেল টু এপচাইলনত এ বাই ডি হয়, কিন্তু মাধ্যম যদি থাকে, পৰাবিদ্যুৎ মাধ্যম থাকে আৰু সম্পূৰ্ণৰূপে যদি তাত ভৰি থাকে তেতিয়াহ'লে কে ইনটু এপচাইলনত ডি হয়, মানে কে টাইমছ বাঢ়ি যায়, কে গুণ বাঢ়ি যাব, ঠিক আছে। মানে পৰাবিদ্যুৎ মাধ্যমৰ পৰাবিদ্যুৎ ধ্ৰুৱকটো যিমানেই বেছি হ'ব সিমানেই ধাৰকত্বটো বাঢ়ে, সেইকাৰণে আমি কি কৰোঁ, ধাৰকৰ মানে পাত দুখনৰ মাজত আমি কি দিওঁ, পৰাবিদ্যুৎ দিওঁ, পৰাবিদ্যুৎ দিলে কি হয়, ধাৰকত্বটো বাঢ়ে, মানে বেছিকৈ আধান ই সংগ্ৰহ কৰিব পাৰে। এতিয়া এটা কথা কওঁ, ইয়ালৈকে লিখিলে হৈ যাব, এক্সামত যদি পৰাবিদ্যুৎ মাধ্যম সম্পূৰ্ণৰূপে আগুৰি থাকে তেতিয়াহ'লে ধাৰকত্বৰ প্ৰকাশ ৰাশিটো উলিওৱা, তেতিয়াহ'লে এইটো নোটছ লিখিলে হৈ যাব। এতিয়া মই এটা কথা কওঁ, কে মানে ডাইলেক্ট্ৰিক কনচেপ্টৰ সূত্ৰ এটা ক'লোঁ যে ই নট ডিভাইডেড বাই কি হৈ গ'ল, ই আৰ, পৰীক্ষাত আহিলে লিখিব পাৰিবা যে কাৰ অনুপাত হয়, এখন মানে বিদ্যুৎ ক্ষেত্ৰ শূন্য মাধ্যমত, মানে এখন ধাৰকৰ, এটা ধাৰকৰ পাত দুখনৰ মাজত যদি কোনো মাধ্যম নাথাকে তেতিয়া বিদ্যুৎ ক্ষেত্ৰৰ প্ৰাবল্য যিটো হ'ব ই নট, আৰু পৰাবিদ্যুৎ দিলে যিটো বিদ্যুৎ ক্ষেত্ৰৰ প্ৰাবল্য হ'ব তাৰ অনুপাতকে কি বুলি কোৱা হয়, ডাইলেক্ট্ৰিক কনচেপ্ট। এতিয়া এইটো সূত্ৰৰ পৰা আৰু এটা পালোঁ, কে ইকুৱেল টু কিমান হ'ব, কে ইকুৱেল টু চি ডেছ ডিভাইডেড বাই চি নট, অৰ্থাৎ দুটা কেপাচিটি মানে ধাৰকত্বৰ অনুপাত, তাৰমানে এনেকৈ ক'ব পাৰা যে পৰাবিদ্যুৎ ধ্ৰুৱক হৈছে কোনো ধাৰকৰ যেতিয়া পাত দুখনৰ মাজত, সমান্তৰাল পাত ধাৰকৰ পাত দুখনৰ মাজত যদি কোনোবা পৰাবিদ্যুৎ ৰখা হয় তেতিয়া যিটো ধাৰকত্ব পাম, আৰু পৰাবিদ্যুৎ কোনো মাধ্যম নাথাকিলে যিটো ধাৰকত্ব পাম, অৰ্থাৎ চিনত, তাৰ অনুপাতকে কি বুলি কোৱা হয়, পৰাবিদ্যুৎ ধ্ৰুৱক বুলি কোৱা হয়। আৰু এটা ফ'ৰ্চৰ টাৰ্মত আছে, এতিয়া নকওঁ, নিউমেৰিকেল শিকালে মই সেইটো কৈ দিম, গতিকে এইখিনি বস্তু তোমালোকে কনচেপ্টখিনি ক্লিয়াৰ কৰি চাবা, তাৰপিছত ইয়াৰ নিউমেৰিকেলছবিলাকতো কামত আহিব কনচেপ্ট ক্লিয়াৰ হ'লে, ঠিক আছে, এইটো এক্সামত আহিব পাৰে, গতিকে ভালকৈ চাবা, মই ৰাখিছোঁ এতিয়া।